মহানগরীর হোস্টেলত ছাত্রীর রহস্যজনক মৃত্যু মৃত ছাত্রীগৰাকী কোকৰাঝাৰৰ তাজমিনা আহমেদ গুৱাহাটী মহানগরীর মিহিৰ কিৰণ ছোৱালী হোস্টেলত এই ঘটনা সংঘটিত হৈছে প্ৰায় দুমাহ পূৰ্বে মেডিকেলৰ কোচিংৰ বাবে গুৱাহাটীলৈ আহিছিল ছাত্রীগৰাকী প্ৰাক্তন বিধায়িকা মলয়া বৰ্মনৰ ঘৰত আছে হোস্টেলটো মার্চ মাহত হোস্টেলটোত নাম ভৰ্তি কৰিছিল ছাত্রীগৰাকী ছাত্রীগৰাকীৰ ৰহস্যজনক মৃত্যু কেন্দ্ৰ কৰি চাঞ্চল্য সৃষ্টি হৈছে কোকৰাঝাৰৰ তাজমিনা আহমেদ গুৱাহাটী মহানগৰীৰ মিহিৰ কিৰণ ছোৱালী হোষ্টেলত এই ঘটনা সংঘটিত হৈছে প্ৰায় দুমাহ পূৰ্বে মেডিকেলৰ কোচিঙৰ বাবে গুৱাহাটীলৈ আহিছিল ছাত্রীগৰাকী প্ৰাক্তন বিধায়িকা মলয়া বৰ্মনৰ ঘৰত আছে এই হোষ্টেলটো মার্চ মাহত হোষ্টেলটোত নাম ভৰ্তি কৰিছিল ছাত্রীগৰাকীয়ে কিন্তু বাথৰুমত ৰহস্যজনকভাৱে ছাত্রীগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হয় জানিব পৰা অনুসৰি কোঠাটোত আছিল আন দুগৰাকী সতীৰ্থ ছাত্রী লৈছিলে ফৰ্মেলি আমাৰ ফৰ্মেট আছে লিগেলি হোষ্টেলটো মিউনিসিপালিটি পাৰমিশ্যন লৈ খুলিছো তাই এডমিশ্যন লৈ ঘৰলৈ গৈছিল 16 তাৰিখে আহিছে আৰু যোৱাকালিও বোলে ভায়েক মায়েক একেলগে ঘৰলৈ গৈ ভায়েকটো আহিছে বৰপেটাৰ পৰা ভাত পানী খাই ভালকৈ আছে আৰু তিনিজনীয়া ৰুমত আছে অকলশৰীয়া ৰুম মই ছোৱালীক দিয়াই নাই তাৰপিছত তাই গা ধুবলৈ যোৱা বুলি ভাবিলে নেকি মাকো আহি বহি আছে ৰুমতে তাৰপিছত যেতিয়া মাকে ফোন কৰে বহু দেৰি দৰ্জাখন নুখুলে ভাবিছে ইমান দেৰি লাগে নেকি গা ধুৱাতে তেতিয়া মোক জনালে এই ওপৰৰ কেয়াৰটেকাৰজনে মই কৈছোঁ মোৰ কাঠমিস্ত্ৰীয়ে কাম কৰি আছে দৰ্জাখন ভাঙি দিয়াচোন কি হ'ব দৰ্জাখন ভাঙি দিয়ে যে হেং কৰিছে ঘৰুৱা কিবা অশান্তিহে আছে একো নাজানো আমাৰ ফালৰ পৰা একো খেলি মেলি নাই আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম গুড মৰ্ণিং 18ত সময় হ'ল এটা চমু বাণিজ্যিক বিৰতি